সকলোকে ৰঙালী বিহুৰ শুভেচ্ছা জনাইছোঁ। ৰাতিপুৱাই মই গা পা ধুই মা হালধি গৈছিলোঁ। প্ৰথমতে গৰুজনীক হালধি ৰস খুৱাই লোৱা হৈছে। দেউতা আৰু মানুহজনে মিলি হালধি ৰস খুৱাইছে আৰু তাৰপিছত গৰুজনী নোৱাবলৈ আৰম্ভ কৰিছে। মা প্ৰথমতে হানি লৈছে। চাওকচোন মায়ে মানে ভিডিঅ' নকৰাৰ কাৰণে কি কৈছে। তাৰপিছত এজন এজনকৈ নোৱাই থকাৰ পিছতো ময়ো অকণমান গৈ পেলাই নোৱালোঁ। বহুত দিনৰ মূৰত গৰু নোৱাব পাইছোঁ যে মনটো বহুত ভাল লাগিছে, কাৰণ বিহু এবাৰে আহে। সেইকাৰণে বোলো মইনো কিয় পিছত ৰৈ থাকোঁ। ময়ো গৈ পেলাই গৰুজনী চবতে মাহ হালধি ঘঁহিবলৈ আৰম্ভ কৰিলোঁ। ভয়ো লাগিছে, তেনেকৈ হ'লেও লগালোঁ আৰু। এৰালকেইডালত মাহ হালধি সানি দিলোঁ অকণমান। তাৰপিছত দেউতাই মানুহজনে মিলি গৰুজনী ধুৱালে। লাউ খা, বেঙেনা খা, বছৰে বছৰে বাঢ়ি যা। মায়ে সৰু বাপেৰে সৰু তলি হ'ল। লৈ যাওক এতিয়া ভোক লগা দেখি ৰাতিপুৱাই ভাতকেইটামান খাই ল'লোঁ। ৰাতিৰ মাছ মাংস আছিলে। তাৰপিছত মানুহজনে এখন এখনকৈ গোটেইকেইখন গাড়ী ধুলে। ওৱা, এয়া চব গা পা ধুই আমাৰ ভকত গোসাঁই ঘৰলৈ গৈছে। মুখত কিবা আছিলে বোলা টেপত গৈ পেলাই মুখখন কুলকুলি কৰি আহিছে। কৰি পেলাই গোসাঁই ঘৰলৈ আহিছে। নামঘৰত দেউতাও আছিলে। গৈ পেলাই দেউতাৰ লগত সমানে নামঘৰত সোমাই লৈ নাম গাইছে। নাম গাই পেলাই সেৱা কৰি আহিছে। মাছ ভগালেও মাছ ভগালে হাই তাৰপিছত চবৰ কাৰণে জলপান ৰেডি কৰিলোঁ। মানুহটোৱে দেউতাৰ কাৰণে প্ৰথমতে ৰেডি কৰি লৈছে, কাৰণ দেউতাই একো খোৱা নাই ৰাতিপুৱাৰ পৰা। দেউতাই নাম গাইছে যে মিঠা দৈ ক্ৰীম মিঠৈ চব একেলগে দি পেলাই দেউতাৰ কাৰণে ৰেডি কৰিছে। এয়া ৰেডি বিহুৰ জা জলপান। তাৰপৰা সন্ধিয়াৰ সময়ত জাক জ্বলালোঁ। জাকত দেখিছে নহয় মায়ে লৈ আহিছে গৰুজনী ভৰি হাত ধুৱাবৰ কাৰণে বস্তুখিনি, এৰাল পঘা পানী। তাৰপিছত মই গৰুজনী ভৰিকেইটা ধুৱাই ল'লোঁ। তাৰপৰা দেউতাই ধৰি আছে, গৰুজনী ৰাস্তাতে আছিলে। তাৰপৰাই আনি পেলাই গৰুজনী ভৰি হাতকেইটা ধুৱাই লৈছোঁ প্ৰথমতে। তাৰপিছত বিচনীখনৰে বিচি দিছোঁ অকণমান, কাৰণ বহাগত গৰুক প্ৰথমে বিচে, তাৰপিছতহে মানুহে বিচিব পাৰে। তাৰপিছত মই ৰছীডাল লৈ গৰুজনী বান্ধি লৈছোঁ। গৰুজনীলৈ ভয়ো লাগে, চিঞৰি পোৱালি যে দৌৰলৈ পটককৈ। সেইকাৰণে দেউতাই এডালৰ ৰছী খুলিছে, আনডাল ৰছী মই লগাই দিছোঁ। তাৰপিছতহে আৰু তলতে মই গৰুৰ এচাৰিডাল বনাই আনি থৈ দিছিলোঁ। সেইডাল দিয়ে দুচাতমান দিছোঁ লাহে লাহেকৈ, কাৰণ কষ্ট পাব বুলি বেয়াও লাগে। এয়া মই গৰুজনীক পিঠা খোৱাবলৈ চাটত থকা চব বস্তুৱে দিছোঁ। দি পেলাই অকণ অকণকৈ কুটি লৈছোঁ, কাৰণ মিক্সিত দি খুন্দিম যে নহ'লে মিক্সিটো বেয়া হৈ যাব বুলি ভয় লাগে ন। সেইকাৰণে মিহিকৈ কুটি লৈছোঁ আৰু তাতে পানী অকণমানো দি লৈছোঁ। দি পেলাই পিঠা, সেয়া গৰুৰ কাৰণে পিঠা বনাইছিলোঁ। এই পিঠা নহ'ল আৰু, এয়া লুথৈ হ'ল আৰু। ভাল নাকি এটা লগা দিছে হা। চব কৰি মেলি লৈ আমি দুইটা অকণমান টাউনৰ ফালে ওলাই যাওঁ। কিবা এটা লৈ আহোঁগৈ বিহু বুলি একো লোৱাই নহ'ল, সেইকাৰণে ঘৰৰ মা দেউতালৈকো কিবা এটা লৈ আহোঁ। প্ৰথমে গৈ নেহেৰুবালিৰ ওচৰত ম'ম' খাই লৈছোঁ। তাত মেলা হৈ আছিলে, মেলাৰ ফ্ৰণ্টতে বহি পেলাই দুইটাই ম'ম' খাই লৈছোঁ। তাৰপিছত পানীপুৰি খাইছোঁ, কাৰণ পানীপুৰি তাৰ ফেভাৰেট হয় আৰু মোৰ ফেভাৰেট হৈছে ম'ম'। এয়া খাইছোঁ আৰু দেই, একদম বহুত দিনৰ মূৰত ঘৰৰ পৰা বাহিৰলৈ গৈছোঁ। খাই বৈ লৈ অকণমান শ্বপিং কৰিব গ'লোঁ মলত। কি কি লৈছোঁ এয়া চাই থাকক।
সাবন টাবন কেটামান ললো, তারপর বটল কেটামানও ললো পানির কারণে, গরম দিন আইছে। নিজে স্বাদ পাচ্ছ কাউন্টারত পয়সাকিটা দিল, পটাপট ইমান লাইনৰ ভিৰ দি পেলাই আহিলোঁ। তাৰপিছত ক্লক টাৱাৰটোৰ ফ্ৰণ্টলৈ আহিলোঁ, কাৰণ সেইটো চাইডে আই ডি ফ্ৰণ্টৰ পৰা যাবলৈ ৰেডি হ'লোঁ। মাৰ কাৰণে বস্তু কেইটামানো কিনিবলৈ লাগে, মেকআপৰ। আৰু তাৰপিছত দুইটা খোজকাঢ়ি আহিছোঁ গাড়ীখন পাৰ্ক কৰি থৈ। প্ৰথমে ষ্টলবিলাকৰ ওচৰত আই ডি ফ্ৰণ্টত আহি আকৌ ম'ম' খালোঁ, কাৰণ তাত খোৱা ম'ম'টো মোৰ হেঁপাহ নপলালে। আকৌ ম'ম' কিনি খাই লৈছোঁ প্ৰথমে। এয়া মুখ পেলি মেলি বেয়া, ম'ম' খাব লাগিছে। এয়া কি কি কিনিলোঁ চাওকচোন। আৰু সিপিনে দেউতাই খঙত জ্বলি পকি আছে, মোক চাৰ্ট নালাগে, চেণ্ডেলে লাগে। তাতে মায়ে বকিছে চাওক।